হ্যালো স্টুডেন্ট, তো কি খবর? আজ আমি আলোচনা করিম উদ্ভিদ দেহত পৰিবহন। ওকে, ইংলিছত আছে ট্ৰান্সপৰ্টেশ্যন ইন প্লান্টছ। মানে উদ্ভিদৰ দেহৰ ভিতৰত কেনেকুৱাকৈ খাদ্যৰ আমাৰ পৰিবহন হ'ব, তাৰপিছত তোমালোকৰ যেটো পানী মাটিৰ পৰা শুহি লয় হিপাৰ দ্বাৰা, সেইবিলাক মানে গোটেই শৰীৰটোত মানে পৰিবহন হ'ব লাগিব। সেইখিনি কেনেকৈ হয় সেইখিনিৰ বিষয়ে জানিম। ওকে, সো প্ৰথমতে তোমালোকৰ এইটো জানিব লাগিব। চোৱা, যিবিলাক সৰু সুৰা গছ গছনি আছে নহয়, যিবিলাক লতা জাতীয় গছ গছনি আছে, সেইবিলাকৰ ক্ষেত্ৰত কি হয়, হিপাৰ লগতে লাগি থাকে। শৰীৰটো গোটেই বডিটো মানে হিপাৰ লগতে লাগি থাকে, এইবিলাক বগাই বগাই যায়। সেইবিলাকৰ কাৰণে কি হয়, সেইবিলাকৰ কাৰণে ট্ৰান্সপৰ্টৰ কাৰণে মানে পৰিবহনৰ কাৰণে বিশেষ এনেকুৱা প্ৰচেছ দিয়া নাথাকে। কাৰণ কি, সিহঁতে মানে ডাইৰেক্টলি সাধাৰণ যেটো ব্যাপন প্ৰক্ৰিয়া আছে, ব্যাপন মানে গম পাইছে না, আগতে আলোচনা কৰিছিলোঁ, ব্যাপন প্ৰক্ৰিয়াৰ দ্বাৰা কি হয়, সেইটো আমাৰ খাদ্যৰ পৰিবহন হয়। ওকে, ব্যাপন ইংলিছত কি কোৱা হৈছিল, আমাৰ ডিফিউজন বুলি কোৱা হৈছিল। এইটোৰ ডেফিনেশ্যনো কৈ দিছিলোঁ আগৰ ক্লাছত। ওকে, সো সেইটোৰ দ্বাৰা মানে কি হয়, সেইবিলাকৰ ক্ষেত্ৰত পৰিবহন হয়। কিন্তু যিবিলাক ডাঙৰ ডাঙৰ গছ গছনি আছে, সেইবিলাকৰ ক্ষেত্ৰত কি আছে, মানে বেলেগ বেলেগ আমাৰ প্ৰচেছ আছে। তোমালোকৰ পানীটো ট্ৰান্সপৰ্ট কৰিবৰ কাৰণে, পৰিবহন কৰিবৰ কাৰণে এইটো এটা প্ৰচেছ আছে। তাৰপিছত খাদ্যবস্তু যে বাকী যিবিলাক দ্ৰব্য আছে, সেইবিলাকৰ পৰিবহনৰ কাৰণে বেলেগ বেলেগ প্ৰচেছ আছে। সেইখিনি কথা জানিব লাগিব। ওকে, সো এইখিনি কথা আমি ডিটেইলছত জানিম, কেনেকুৱা কৰি আমাৰ পৰিবহনটো হয় সেইটো উদ্ভিদৰ ক্ষেত্ৰত। প্ৰথমতে মই ইয়াতে দি দিছোঁ, আমাৰ হ'ল পানীৰ পৰিবহন। পানীটো আমাৰ কেনেকুৱা কৰি পৰিবহন হয়। ওকে, পানী পৰিবহন এইটো আমাৰ হৈ গ'ল। তাৰপিছত আৰু এটা আমাৰ কি আছে, খাদ্য বস্তু, খাদ্য বা অন্য দ্ৰব্য। এই দুটাৰ ক্ষেত্ৰত আমাৰ বেলেগ বেলেগ বস্তু আছে। এতিয়া চোৱা, পানী যেটো আমাৰ পৰিবহন হ'ব না, এইটোৰ ভিতৰত পানী পৰিবহন হ'বলৈ হ'লে আমাৰ কিহৰ প্ৰয়োজন হয়, তোমালোকৰ ইয়াতে দেখি দিছোঁ, জাইলেম বুলি কয়। ওকে, জাইলেম, জাইলেমটোৰ দ্বাৰা কি হ'ব, আমাৰ গছ গছনিৰ ভিতৰত মানে পানীৰ পৰিবহন হ'ব। ওকে, আৰু খাদ্য পৰিবহনৰ কাৰণে আমাৰ গছৰ ভিতৰত কি থাকে, ফ্লোয়েম বুলি এটা বস্তু থাকে। ওকে, ফ্লোয়েম। সো এইটো তোমালোকে মনত ৰাখিব লাগিব, কি জাইলেমৰ কাম কি, পানী পৰিবহন কৰিব, আৰু ফ্লোয়েমৰ কাম কি, খাদ্য বা বেলেগ অন্য দ্ৰব্য যিবিলাক আছে সেইবিলাক আমাৰ কি কৰিব, পৰিবহন কৰিব। ওকে, এইখিনি হ'ল আমাৰ মেইন বস্তু। খাদ্য আৰু আমাৰ পানীৰ যেটো পৰিবহন হ'ব লাগে, সেইটো হ'ল মেইন বস্তু। তাৰপিছত ইয়াতে আৰু তোমালোকৰ যিবিলাক খনিজ পদাৰ্থ, যিবিলাক আৰু যিবিলাক বস্তু আছে, সেইখিনি তোমালোকৰ পৰিবহনটো হ'বই সেইটোৰ লগতে, ফ্লোয়েমৰ লগতে। ওকে, মেইনলি আমাৰ জানিব লাগিব জাইলেম আৰু ফ্লোয়েমটোৰ বিষয়ে, কি এইটো আমাৰ পৰিবহনত সহায় কৰে। ওকে, তাৰপিছত পানীৰ যেটো পৰিবহন হ'ল, এতিয়া গছৰ ভিতৰত পানী পৰিবহন হৈছে, সেইখিনি টাইমত কি হৈছে, ধৰা পানীটো বেছি মানে শোষণ কৰিছে হিপাৰ দ্বাৰা। ওকে, এইটো তোমালোকৰ কেনেকুৱা কৰি শোষণ কৰিল, মানে তাতে মানে কি হয়, আমাৰ গছৰ ভিতৰত কি হয়, এটা চাপৰ সৃষ্টি হয়। চাপৰ সৃষ্টি কেনেকুৱা, ধৰা এটা ঠাইত আমাৰ পানী বেছি আছে, এটা ঠাইত কম আছে, তেনেহ'লে কি হ'ব, পানীটো য'ত কম আছে সেইটো ঠাইলৈ, আমাৰ যিটো ঠাইত বেছি আছে সেইটো ঠাইৰ পৰা কম ঠাইলৈ গুচি যাব। ওকে, এইটো হ'ল আমাৰ প্ৰচেছ। সেইটোৰ দ্বাৰা মানে আমাৰ হিপাৰ ভিতৰত যিটো আমাৰ চাপৰ সৃষ্টি হয়, সেই চাপৰ দ্বাৰা কি হয়, পানীটো আমাৰ পৰিবহন কৰে, মানে মাটিৰ তলৰ পৰা হয়। এইটো যিটো আমাৰ পানীৰ পৰিবহন আছে, সেইটো হ'ল আমাৰ একমুখী। মানে কি, তোমালোকে এইটো ধৰা গছ আমাক দিয়া আছে নহয়, এইটো তোমাক গছ দিয়া আছে। ওকে, এইটো ধৰা এই গছটো দিয়া আছে নহয়, পানীটো আমাৰ ক'ৰ হ'ব, ইয়াৰ পৰা যাব নহয়, পানীটো এনেকুৱা কৰি এইফালে যাব, যাই পেলাই কি হ'ব, অকল ওপৰ ফালেহে উঠিব পানীটো। গম পাইছা, সেইটো হ'ল আমাৰ কি, ঊৰ্ধ্বমুখী মানে গতি বুলি কোৱা হয়। ওকে, সো ইয়াতে তোমালোকে লিখিব পাৰা, ইয়াতে কি আছে, পানীৰ পৰিবহনটো কি হয়, ঊৰ্ধ্বমুখী। ওকে, ঊৰ্ধ্বমুখী বুলি লিখিব পাৰা। আৰু যেটো আমাৰ খাদ্যটো পৰিবহন হয়, সেইটো আমাৰ কি হয়, দুয়োটা দিশতে হয়। মানে যেটো ধৰা পাতত আমাৰ কি হৈছে, খাদ্য প্ৰস্তুত হৈছে নহয়, এইটো আমাৰ এইফালেও যাব, এইফালেও আহিব, ওপৰ ফালেও যাব। ইয়াতে ধৰা এতিয়া ইয়াতে প্ৰস্তুত হৈছে, ইয়াতেও যাব, তাৰপিছত তলৰ ফালেওতো আহিব লাগিব, এইবিলাকতো বাকী অংশখিনিতো বচাই ৰাখিব লাগিব। তেনেহ'লে কি হ'ব, এইটো আমাৰ দুয়োফালে যাব পাৰে। তাৰ মানে যেটো আমাৰ খাদ্য পৰিবহন হয়, সেইটো আমাৰ ঊৰ্ধ্বমুখী অধোমুখী দুয়োফালে হয়। ওকে, এইটো তোমালোকে ডিফাৰেন্স মানে পাৰ্থক্য হিচাপতো আহিলেও তোমালোকে এনেকুৱা কৰি লিখিব পাৰা। এটা আমাৰ কি থাকে, ঊৰ্ধ্বমুখী আৰু অধোমুখী। ওকে, অধোমুখী, এইখিনি তোমালোকে লিখিব পাৰা। এইটো হ'ল আমাৰ ঊৰ্ধ্বমুখী অকল, আৰু এইটো ঊৰ্ধ্বমুখী আৰু অধোমুখী দুয়োটাই হয়। ওকে, তাৰপিছত আৰু এটা কি পাৰ্থক্য আছে, সেইটো হ'ল আমাৰ পানীৰ যেটো পৰিবহন হয় জাইলেম কলাৰ দ্বাৰা। ওকে, জাইলেম এইবিলাক এটা এটা কলা হয়, জাইলেম কলা, ফ্লোয়েম কলা। ওকে, জাইলেম কলাৰ দ্বাৰা যেটো আমাৰ পানীৰ পৰিবহন হয়, সেইটোৰ কাৰণে তোমালোকৰ এক্সট্ৰা একো
শক্তি প্ৰয়োগ কৰিব নালাগে মানে সেইটো ভিতৰতে যিটো আমাৰ চাপ সৃষ্টি হৈছে সেইটোৰ দ্বাৰা মানে হৈ গৈছে সেইকাৰণে এটা তোমালোকক কি ক'ব পাৰা এইটো হ'ল আমাৰ পানীৰ পৰিবহণটো ভৌতিক বলৰ দ্বাৰা হয় ভৌতিক বল ওকে ভৌতিক বল আৰু এইটোৰ কাৰণে কি হয় আমাৰ এটিপি নামৰ যিটো আমাৰ শক্তিৰ প্ৰয়োজন হয় খাদ্য বস্তুটো কেনেকুৱাকৈ প্ৰস্তুত হ'ল খাদ্য বস্তুটোত আমাৰ এটিপি উৎপন্ন হৈছে না হালে সংশ্লেষণ প্ৰচেছটো যিটো আমাৰ শক্তি উৎপন্ন হৈছে তাতে কি আছে এটিপি আছে না সেই এটিপিটো আমাৰ ব্যৱহাৰ কৰিব লাগে ওকে এটিপিৰ ব্যৱহাৰ হয় এটো কিহৰ কাৰণে এই খাদ্যটো তোমাৰ এটা ঠাইৰ পৰা বেলেগ এটা ঠাইলৈ লৈ যাবৰ কাৰণে এটা তোমাৰ এটিপিৰ ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াতে এটিপিৰ ব্যৱহাৰ কৰিব নালাগে ওকে সো এইখিনি তোমালোকে ডিফাৰেন্স পাৰ্থক্য বুলি লিখিব পাৰা তাৰ পিছত আৰু এটা বস্তু জানিব লাগিব তোমালোকৰ এইটোৰ ভিতৰতে ওকে এইখিনি হৈ গ'ল আমাৰ পাৰ্থক্য এতিয়া তোমালোকৰ ইয়াৰ ভিতৰতে আৰু দুটা টপিক আমাক দিয়া আছে সেইটো হল আমাৰ বাষ্প মোচন ওকে বাষ্প মোচন মই ইয়াতে লিখি দিছো বা পত্ৰ মোচন দিয়া আছে আৰু ইয়াতে আমাৰ কি দিয়া আছে খাদ্য সংবহন বা স্থানান্তৰ ওকে স্থানান্তৰণ ওকে এইটো তোমালোকৰ মানে পাৰ্থক্য নহয় এইটো তোমালোকৰ ডেফিনেশ্যন জানিব লাগিব ওকে পানীৰ ক্ষেত্ৰত কি হয় আমাৰ পানী যিখিনি আমাৰ অলাগতিয়াল থাকি যায় বেছিকে যিটো আমাৰ হুহি লৈছে হিপাৰ দ্বাৰা সেই অলাগতিয়াল পানীখিনি কিহৰ দ্বাৰা কি কৰা হয় মানে এৰি দিয়া হয় বতাহত এইটো হল আমাৰ বাষ্প মোচন বা পত্ৰ মোচনৰ দ্বাৰা ওকে পাতৰ সহায়ত এইটো কি কৰা হয় আমাৰ এই পাতত কি আছে আমাৰ পত্ৰৰন্ধ্ৰ আছে না সেইটোৰ যোগেদি সেইটো আমাৰ কি আছে ছিদ্ৰ আছে সেইটোৰ যোগেদি দিনৰ ভাগত কি কৰা হয় বাষ্প মোচনৰ দ্বাৰা সেইটো পানীখিনি বাহিৰলৈ এৰি দিয়া হয় ওকে এইখিনি কমপ্লিট তাৰ পিছত খাদ্য সংবহন মানে কি খাদ্য আমাৰ যিটো আমাৰ ফ্লোএমৰ দ্বাৰা যেনেকুৱা কৰি আমাৰ এটা ঠাইৰ পৰা বেলেগ এঠাইলৈ লৈ গ'ল সেইটোকে আমাক কি কোৱা হয় খাদ্য সংবহন বা স্থানান্তৰ বুলি কোৱা হয় এইটো তোমালোকে ডেফিনেশ্যন জানিবা এইটো পাৰ্থক্য নহয় এইখিনি ডেফিনেশ্যন জানিব লাগিব ওকে সো এইখিনি আমাৰ বিশেষকৈ দিয়া আছিল উদ্ভিদ দেহত হোৱা পৰিবহন সিস্টেমটোৰ বিষয়ে সো এইখিনি তোমালোকে জানিলে কমপ্লিট ওকে আৰু কিবা যদি ডাউট থাকে আৰু তোমালোকে কিতাপত চাব পাৰা কিবা যদি ডাউট থাকে তেনেহলে কমেন্ট সেকশনত জনাই দিবা ওকে আৰু যিসকলে চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়াও সাবস্ক্ৰাইব কৰি ৰাখি দিবা থ্যাংক ইউ